লোকসভা নির্বাচনলৈ আৰু পাঁচ মাহ বাকী থকা অৱস্থাত এতিয়া কোন সমষ্টিত কোনে প্ৰাৰ্থিত্ব আগবঢ়াব তাক লৈ চলিছে ব্যাপক চৰ্চা আৰু এতিয়া শাসক বিৰোধীৰ মাজত চলিছে আসনৰ অংক বিশেষকৈ বহুকেইটা সমষ্টিত কোন হাৰিব কোন জিকিব তাক লৈ ভৱিষ্যতবাণী কৰিছে বহুকেইগৰাকী ৰাজনৈতিক নেতাই ইতিমধ্যে ভৱিষ্যতবাণী কৰি জ্যোতিষী ৰূপত যেন আৱিৰ্ভাৱ ঘটিছে বহুবলকী নেতা আৰু মন্ত্ৰীৰ বিজেপিৰ আসনক লৈ অংক চলিছে ঠিকেই কিন্তু কংগ্ৰেছৰো যি অংকৰ সমীকৰণ চলি আছে সেই অংকই কৰিছে পানী ঘোলা বিশেষকৈ তিনিটা গুৰুত্বপূৰ্ণ লোকসভা সমষ্টি কাজিৰঙা যোৰহাট আৰু নগাঁও এই তিনিটা লোকসভা সমষ্টিক লৈ কংগ্ৰেছৰ ভিতৰচৰাতে চলিছে দৃষ্টিকটু ৰাজনীতি আৰু ইয়াৰে সুবিধা ল'বলৈ আগবাঢ়ি আহিছে বৰ্তমান শাসনাধিষ্ঠ বিজেপি দল এতিয়া কাজিৰঙা লোকসভা সমষ্টিক লৈ চলিছে ব্যাপক চৰ্চা কাজিৰঙাত গৌৰৱ গগৈ নে ভূপেন বৰা দুয়োজনেই কাজিৰঙা লোকসভা সমষ্টিৰ প্ৰাৰ্থিত্বৰ দাবীদাৰ এতিয়া ভূপেন বৰাই কাজিৰঙা লোকসভা সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা নিজ মুখে স্বীকাৰ কৰিছে এতিয়া ভূপেন বৰা যিহেতু কাজিৰঙাত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ ইচ্ছা প্ৰকাশ কৰিছে আৰু সেইবাবে আচলতে এতিয়া যোৰহাট লোকসভা সমষ্টি বিচাৰিছে নেকি সাংসদ গৌৰৱ গগৈ তাক লৈ এতিয়া প্ৰশ্ন উত্থাপন হৈছে অথচ সৌ সিদিনালৈকে কাজিৰঙাৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি কংগ্ৰেছে কৈ আছিল আৰু যিখন এ পি চি চিয়ে প্ৰাৰ্থী তালিকা প্ৰস্তুত কৰিছিল হায়াগামালৈ যিখন প্ৰাৰ্থী তালিকা দিছিল তেওঁলোকে তাত লোকসভা সমষ্টি অৰ্থাৎ কাজিৰঙাৰ পৰা একমাত্ৰ গৌৰৱ গগৈৰ নাম থকাৰ কথা জানিব পৰা গৈছিল কিন্তু ইমানৰ পিছতো কাজিৰঙাৰ সলনি এতিয়া যোৰহাটৰ পৰা গৌৰৱ গগৈয়ে প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা বা চৰ্চালৈ অহাৰ কথাৰ কাৰণ কি যিহেতু এতিয়া কাজিৰঙাৰ পৰা ভূপেন বৰাই প্ৰতিদ্বন্দ্বিতা কৰাৰ কথা তেওঁ অৱগত কৰিছে বা মন্তব্য কৰিছে আৰু সেইবাবে এতিয়া যোৰহাট লোকসভা সমষ্টি বিচাৰিছে নেকি গৌৰৱ গগৈয়ে তাৎপৰ্যপূৰ্ণভাৱে গৌৰৱ গগৈ এই ক্ষেত্ৰত হাইকমাণ্ডেহে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব বুলি জানিবলৈ দিছে কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে যে কাজিৰঙা আৰু লোকসভা এই দুয়োটা সমষ্টিক লৈ কংগ্ৰেছৰ ভিতৰচৰাতে চলিছে শীতল ৰাজনীতি ইফালে আন এটা লোকসভা সমষ্টি নগাঁও লোকসভা সমষ্টিক লৈ কংগ্ৰেছৰ ভিতৰচৰা চলিছে কুটিল ৰাজনীতি এইবাৰ নগাঁৱৰ পৰা সাংসদ প্ৰদ্যুৎ বৰদলৈক একাষৰীয়া কৰি বিধায়ক ৰকিবুল হুছেইন আগবাঢ়িছে নগাঁও সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আৰু যোৱা কিছুদিন ধৰি প্ৰদ্যুৎ বৰদলৈ আৰু ৰকিবুল হুছেইনৰ মাজত কিছু ব্যৱধানো বাঢ়িছে বুলি চৰ্চা চলিছে কংগ্ৰেছৰ ভিতৰে বাহিৰে ফলে লক্ষণীয়ভাৱে এ পি চি চিয়ে যিখন প্ৰাৰ্থী পেনেল প্ৰস্তুত কৰি পঠিয়াইছিল হাইকমাণ্ডলৈ সেইখনত এইবাৰ সাংসদ প্ৰদ্যুৎ বৰদলৈৰ লগতে নাম আছে ৰকিবুল হুছেইনৰো স্বাভাৱিকতে এতিয়া নগাঁও লোকসভা সমষ্টিক লৈ চলিছে প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাত কংগ্ৰেছৰ ভিতৰচৰাত আৰু এনে সংঘাতৰ মাজতে আসনৰ ৰাজনীতি কৰিছে সকলোৱে আনহাতে এ পি চি চিৰ সভাপতি ভূপেন বৰাই উল্লেখ কৰিছে যে এইবাৰ ডিফু আৰু কুকুৰাঝাৰ এই দুয়োটা সমষ্টিতেই কংগ্ৰেছৰ প্ৰাৰ্থী জয়ী হ'ব ইয়াৰ বিপৰীতে মন্ত্ৰী পীয়ুষ হাজৰিকাৰ মন্তব্য যে ডিফু আৰু কুকুৰাঝাৰ সমষ্টিত যদি কংগ্ৰেছ প্ৰাৰ্থী জয়ী হৈ আহে তেতিয়াহ'লে তেওঁ ৰাজনীতিয়ে ত্যাগ কৰিব ইফালে গৌৰৱ গগৈ বিজেপি কৰ্পৰেট হাউচ বুলি কটাক্ষ কৰিছে ইফালে গৌৰৱ গগৈ কৈছে যে বিজেপি এটা কৰ্পৰেট হাউচ আৰু আগন্তুক নিৰ্বাচনত ৰাইজে বিজেপিক বৰ্জন কৰিব আৰু ইয়াৰ উচিত প্ৰত্যুত্তৰ জনসাধাৰণে দিব বুলি তেওঁ উল্লেখ কৰিছে আৰু অতি সোনকালে উৎখাত হ'ব বিজেপি দল এই মন্তব্য কৰিছে সাংসদ গৌৰৱ গগৈয়ে এনেদৰে এতিয়া আসনৰ অংকত ব্যস্ত হৈ পৰিছে শাসক বিৰোধী নিৰ্বাচনলৈ যিহেতু মাজত মাত্ৰ পাঁচ মাহ বাকী আছে আৰু এই পাঁচ মাহৰ সময়ছোৱাতে এতিয়া কিছু কিছু ক্ষেত্ৰত আসনৰ ভাগ বতৰা চলি আছে বা বহু নেতা মন্ত্ৰীয়ে এতিয়া আসনক লৈ তেওঁলোকৰ ভৱিষ্যতবাণী কৰা পৰিলক্ষিত হৈছে কিন্তু আগন্তুক দিনত এই ভৱিষ্যতবাণী কিমান দূৰ সফল হয় বা কিমান দূৰ কাৰ্যকৰী হয় সেয়া নিশ্চয়কৈ সময়ৰ লক্ষণীয় হ'ব আৰু এনেদৰেই যিমানে এতিয়া দিন চমু চাপি আহিছে সিমানেই এতিয়া বহুবলকী নেতা আৰু মন্ত্ৰীয়ে আসনক লৈ কৰিছে তেওঁলোকৰ নিজৰ অংক